প্ৰমোদ বড়োৰ আসন কাঢ়িব নেকি হাগ্ৰামাই? হাগ্ৰামাৰ নেতৃত্বত পুনৰ চৰকাৰ হ'ব নেকি বিটিআৰত? ক্ৰমাত অধিক আকৰ্ষণীয় হৈছে বড়োভূমিৰ ৰাজনীতি। যিকোনো মুহূৰ্তত উলট পালট হোৱাৰ সম্ভাৱনা বিটিআৰ ৰাজনীতিত। হাগ্ৰামা মহিলাৰীৰ বিপিএফ দলে বিটিআৰত পুনৰ চৰকাৰ কৰিবলৈ উঠি পৰি লাগিছে। বিপিএফৰ প্ৰতিজন পাৰিষদেও চৰকাৰ গঠনৰ আশাত আছে, কিন্তু হাগ্ৰামাৰ এই আশা আশা হৈয়ে থাকিব বুলি দাবী বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ। প্ৰমোদ বড়োৰ মতে এই দাবী ভিত্তিহীন। বিপিএফে হাৱাত কথা কৈ আছে, ইউ পি পি এলৰ কোনো পাৰিষদে যোগাযোগ কৰা নাই বিপিএফৰ লগত। যি প্ৰক্ৰিয়া তেখেতসকলে আৰম্ভ কৰিছে বা যিটো কথা কৈ আছে, এইটো হাৱাত কৈ আছে, এইটো কোনোদিন সফল নহয় আৰু এই কথাৰ কোনো বাস্তৱতা নাই। আমাৰ কোনো ই এম এ যোগাযোগ কৰা নাই। তেখেতসকলে মানে সদায় মানে এটা লিষ্ট লয়, লিষ্টটো লৈ পেলাই মানুহৰ ঘৰে ঘৰে যায়, আমাৰ 12 হ'ল, 13 আপুনি চাইন কৰক বুলি কয়, মানে কিন্তু 12 কোন হ'ল এইটো কাকো নেদেখায়। ইফালে বিপিএফৰ দাবী বিটিআৰত চৰকাৰ গঠন কৰিবলৈ পৰ্যাপ্ত সমৰ্থন লাভ কৰিছে বিপিএফে। বিপিএফৰ এই দাবী ভিত্তিহীন আখ্যা বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ। বিপিএফে 1.5 বছৰ পূৰ্বৰে পৰা চেষ্টা অব্যাহত ৰাখিছে। ইউ পি পি এলৰ পাৰিষদক লোভনীয় প্ৰস্তাৱো দি আছে হাগ্ৰামাই। ইউ পি পি এলৰ বহু পাৰিষদক ধন দিয়াৰো প্ৰস্তাৱ দিছে হাগ্ৰামাই, কিন্তু ইউ পি পি এলৰ কোনো পাৰিষদ নাযায় বিপিএফলৈ। ফ্লৰ টেষ্ট যেতিয়া হৈছিলে তেতিয়া আপোনালোকে দেখিছে যে আমাক শপত গ্ৰহণ কৰিবলৈ যাব দিয়া নাছিলে, মাইক্ৰফোনবিলাক মানে কাঢ়ি দুলিয়াই দিয়া হৈছিলে বিপিএফৰ তৰফৰ পৰা। তাৰপিছতো চৰকাৰ হ'ল আৰু চৰকাৰ হোৱাৰ পিছত এই 1.5 বছৰ হ'বলৈ গৈ আছে, প্ৰত্যেক দিনতে চৰকাৰে ভাঙি থাকে, লিডাৰে সলনি হৈ থাকে, ইয়াৰ ঘৰত যায় তাৰ ঘৰত যায়, চবকো মানে এটা কাগজ লৈ যায় আৰু কয় যে পইচা দিম, অলপ মানে কিবা এটা এমাউণ্ট দিম, এনেকুৱা কৈ আছে তেখেতসকলৰ মানুহবিলাক যাই পেলাই। আৰু 12 হ'ল বুলি কৈছে ইউ পি পি এলৰ, 12 হ'ল এইটো মোকো ল'ব লাগিব না, ময়ো যাব লাগিব বিপিএফত, তো সেইটো কি অংক? প্ৰমোদ বড়োৱে স্বীকাৰ নকৰিলেও হাগ্ৰামা মহিলাৰীয়ে সকলো প্ৰয়াস চলাই আছে বিটিআৰত বিপিএফ চৰকাৰ গঠন কৰিবলৈ। হাগ্ৰামা মহিলাৰীয়ে মুখ্যমন্ত্ৰীৰ সেউজ সংকেত পালে বিটিআৰত চৰকাৰ গঠন কৰিবলৈ উঠি পৰি লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সৈতে অনিত প্ৰতিম বৰুৱাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।